ভোজ খাইছে তেওঁলোকে এই গাহৰি মাংস অলপ বনাইছিলে, ৰঙা কোমোৰা গাহৰি মাংস। সেই আপোনাৰ যাব যাব বুলি দিছিলে মানে গছপাতবোৰ, খাই হৈ গ'ল বেমাৰ। কেনেকুৱা ধৰণৰ বেমাৰ হৈছে? বেমাৰ মাথাবিলাক বিষ আৰু গাবিলাক পুৰে বুলি কৈছে। কিমানজনমান মানুহ হ'ব? হয় ষাঠি ওঠৰ মানুহ, কিছুমান ডিমো গৈছে না। এতিয়া ভাল পাইছেনে? ভাল পাইছো। কোনো হ'ব সংকটজনক অৱস্থা নাই নাই হোৱা নাই।